আমাৰ দুই নম্বৰটো দিয়া আছে যে উদাহৰণ এক দিয়া সমস্যা দুটা সমাধান কৰা। বহুতে আকৌ সেইটোকে বিচাৰি নাপায়। উদাহৰণ এক কোনোবা আছে, হয় কিছুমানে পায় বিচাৰি, কিছুমানে বিচাৰি নাপায়। মানে উদাহৰণ এক ওৱান জিৰ' থ্ৰী পৃষ্ঠাত আছে, মানে কিতাপখনৰ 103 পৃষ্ঠাত আছে। হয় উদাহৰণ একৰ একটো কিনো দিয়া আছে, জন আৰু জয়ন্তীৰ 45টা মাৰ্বল আছে। এইটো বাক্যই কি বুজাইছে, তাৰমানে দুইজনৰ মুঠ মাৰ্বলৰ সংখ্যা কিমান, 45টা। মানে দুইজনৰ মাৰ্বলৰ সংখ্যা প্লাছ কৰিবলৈ মুঠ কিমান, 45টা হৈ আছে। এজনৰ আমি কিবা এটা ধৰি ল'ব লাগিব। হয় তোমালোকে কি ধৰিবা, জনৰ ধৰিবা, নহয় কাৰ ধৰিব পাৰা, জয়ন্তীৰ ধৰিব পাৰা, এজনে ধৰিব লাগিব। আমি জনৰ মাৰ্বলৰ সংখ্যা এক্স বুলি ধৰিছোঁ। তেতিয়াহ'লে জয়ন্তীৰ মাৰ্বলৰ সংখ্যা পাবলৈ হ'লে মুঠ মাৰ্বল কিমান আছে, 45। 45ৰ পৰা এই এক্সটো কি কৰিব লাগিব, মাইনাছ কৰিব লাগিব, হয়নে? ঠিক আছে, জনৰ সলনি ধৰিলোঁ আমি এইখিনিতে ধৰিলোঁ, জয়ন্তীৰ মাৰ্বলৰ সংখ্যা কি বুলি ধৰিলোঁ, এক্স। এতিয়া জনৰ মাৰ্বলৰ সংখ্যা হ'ব 45 মাইনাছ এক্সেই হ'ব, বুজি পাইছানে? ঠিক আছে, এইবাৰ আকৌ কোৱেশ্যনটোত কি ক'লে চোৱা, তেওঁলোকে মাৰ্বল হেৰাই 5টা, তাৰমানে প্ৰত্যেকে কেইটাকৈ মাৰ্বল হেৰাই পেলাই 5টা। এতিয়া জনৰ মাৰ্বলৰ সংখ্যা কিমান আছিল, এক্স, তাৰ পৰা 5 বিয়োগ কৰিব লাগিব, 5টা হেৰাই আকৌ, হয়নে? এইটো এক্স মাইনাছ 5। তাৰপিছত জয়ন্তীও 5টা মাৰ্বল হেৰাই, মানে তাৰ পৰা 5টো কি কৰিব লাগিব, বিয়োগ। 45 মাইনাছ এক্সৰ পৰা কি বিয়োগ কৰিম, 5। চবৰ পৰা 5 বিয়োগ কৰিব লাগিব, কাৰণ 5টা মাৰ্বল হেৰাই পেলাইছে ক'ৰবাত, ঘূৰি ফুৰোতে ক'ৰবাত পেলাই পেলাই। হয় সেইটোৰ 45 মাইনাছ এক্স মাইনাছ 5 হ'ল 45, 5 বিয়োগ কৰিলে কিমান পাম, 40 মাইনাছ এক্স। মানে তেওঁলোকৰ হাতত কেইটা মাৰ্বল থাকিলে, জনৰ থাকিলে এক্স মাইনাছ 5টা, আৰু জয়ন্তী থাকিলে কিমান, 40 মাইনাছ এক্স। বুজি পাইছা নে নাই, পাইছা? এতিয়া আকৌ কোৱেশ্যনটো কি ক'লে, তেওঁলোকৰ হাতত থকা মাৰ্বলৰ গুণফল 124। মানে তেওঁলোকৰ হাতত কি কি মাৰ্বল আছে, এজন আছে এক্স মাইনাছ 5 আৰু আনজন আছে 40 মাইনাছ এক্স। সেই মাৰ্বলৰ গুণফল, গুণ মানে কি, পূৰণ, পূৰণ কিমান বোলে 124। মানে সিহঁতৰ মাৰ্বলৰ সংখ্যাকেইটা পূৰণ কৰিলে কিমান পায় বোলে 124। এজনৰ মাৰ্বলৰ সংখ্যা এক্স মাইনাছ 5, আনজনৰ 40 মাইনাছ এক্স, মানে এই দুটা পূৰণ কৰিলে কিমান পায়, 124। আমি পূৰণ কৰিছোঁ জানো, কৰা নাই, কৰিম এতিয়া। এক্স মাইনাছ 5 আৰু 40 মাইনাছ এক্সত কি কৰিম, পূৰণ। ঠিক আছে, আমাৰ পূৰণটো বাৰু বাকী আছে। হয় পূৰণটো এতিয়া কেনেকৈ হ'ল, মানে এক্সে 40 মাইনাছ এক্সৰ লগত এবাৰ পূৰণ, আৰু মাইনাছ 5 40 মাইনাছ এক্সৰ লগত এবাৰ পূৰণ হ'ল। এক্সৰ লগত 40 পূৰণ কৰিলে 40 এক্স, এক্সৰ লগত এক্স মাল্টিপ্লাই কৰিলে এক্স স্কোৱাৰ, 5×40=200, 5×x=5x, আৰু মাইনাছে মাইনাছ থাকিব প্লাছ। বাকীখিনি কি হ'ব, এই মাইনাছ এক্স স্কোৱাৰটো প্ৰথম পাতিব লাগে, চিৰিয়েল পাতিব লাগে, 1 পিছত 2 পিছত 3, চিৰিয়েল নাম্বাৰ বুলি কৈছে সেনেকুৱা। পিছত 40x তাৰপিছত পাতিব লাগে, হয়নে? তাৰপিছত এই 124টো বাওঁফালে লৈ আহিলে মাইনাছ 124 হ'ল, হয়নে? তাৰপিছত এই 40x আৰু এই 5টো বুলি কিমান হ'ল, 45x। তাৰপিছত 200 124, এই দুটাও মাইনাছ আছে, মাইনাছে মাইনাছ দেখিলে কি হ'ব, 324টো লগ খাই যাব, মাইনাছে মাইনাছে প্লাছ যে 324 হ'ল। তাৰপিছত ফ্ৰণ্টত মাইনাছ নাৰাখিবা, এডাল মাইনাছডাল, তাৰমানে ইয়াত এডাল মাইনাছ আছেতো, মাইনাছে পোন দিবা। ফ্ৰণ্টত যদি মাইনাছ থাকে, মাইনাছ চিনে পোন দিবা, যদি প্লাছ থাকে কিবা পোন দিম নে নিদিওঁ, মাইনাছ থাকিলেহে মাইনাছে পোন দিবা। মাইনাছে মাইনাছে এইখিনি হ'ব প্লাছ, মাইনাছে প্লাছ এডাল হ'ব মাইনাছ, মাইনাছে মাইনাছ হ'ব এডাল প্লাছ, বুজি পাইছানে? ফ্ৰণ্টত মাইনাছ থাকিলে মাইনাছে পোন হ'ব, যদি প্লাছ থাকে পোন দিব নালাগে, হ'বনে? এইটো হৈছে কাৰেক্ট এনচাৰ। ঠিক আছে, আমি এইটো সমাপ্ত কৰিলোঁ। এইটো অংক মানে বুজোৱাৰ আগতে কেইটামান কথা জানি দিলে, সমষ্টি মানে কি আগত কৈছিলোঁ নেকি, সমষ্টি মানে যোগ, পাৰ্থক্য মানে কি, সমষ্টি মানে ধৰক তোমালোক দুজনৰ বৰ্ষ সমষ্টি 10, মানে দুইজনৰ যোগ কৰিলে কিমান পোৱা যায়, তোমাৰ ধৰি লওক 5, তোমাৰ 5 আছে কিমান হ'ব, 10, তেনেকুৱা। তোমাৰ যদি 16 হয়, তেওঁ যদি 16 হয়, 16 হ'লে কিমান হ'ব, 32, মানে তোমালোক দুইজনৰ বয়সৰ সমষ্টি কিমান, 32, বুজি পাইছা? আগত কৈছে মই পাৰ্থক্য, তোমালোক দুইজনৰ বয়সৰ পাৰ্থক্য কি হ'ব, 16 বা 16 বিয়োগ তাৰমানে কিমান, 0, পাৰ্থক্য কিমান হ'ব, 0, সমান সমান যে সেইটো জানে, পাৰ্থক্য কি হ'ব, 0, পাৰ্থক্য সেইটোৱে। এতিয়া তোমাৰ কোৱেশ্যনটো লৈ যোৱা, কোৱেশ্যনটোত কৈছে
3 নম্বৰ কোৱেশ্চন ন দুটা সংখ্যা উলিওয়া যাৰ সমষ্টি 27 আৰু গুণফল কিমান 182 এটা সংখ্যা দুটাৰ সমষ্টি মানে সংখ্যা দুটা যোগ কৰি কিমান পাই বলে 27 এটা কাৰণে আমি এটা সংখ্যা কি বুলি ধৰিছো x আনটো সংখ্যা হ'ব এই যে মুঠ সংখ্যাটো আছিল 27 27 বা x টো কি কৰিম বিউ বুজি পাইছানে এজনৰ এটা সংখ্যা যদি x বুলি ধৰো আনটো সংখ্যা পাবলৈ হলে মুঠ সংখ্যাটো 27 আছে ন 27 বা x টো বিউ কৰিম হয়নে হ'ল নহয় ফাৰ্ষ্ট নম্বৰতে মানে সংখ্যা দুটাৰ গুণফল এই যে মাত্ৰ সংখ্যা কেটা বনালো সেই সংখ্যা দুটা কি কৰিব দিছে পূৰণ গুণফল মানে পূৰণ এটা সংখ্যা x আনটো কি 27 - x সেই দুটা পূৰণ কৰিম পূৰণ কৰিলে কিমান পায় 182 x এ 27 পূৰণ 27x x এ x লগত পূৰণ x স্কোৱাৰ আৰু 182 টো 11 চাৰিলৈ লৈ লৈ কি হ'ব -182 আৰু ফন্টত মাইনাস নাম হ'ব মাইনাস দেখিলে কি হ'ব নিব লাগিব বুলি কৈছো মাইনাস আছে মাইনাস আছে মাইনাস এটো কি হ'ব প্লাস এটো হ'ব মাইনাস এটো হ'ব প্লাস হল এতিয়া আমি কি কৰিছো উৎপাদক বিশ্লেষণ পদ্ধতি উৎপাদক বিশ্লেষণ পদ্ধতি কি কৰো মই শিকাই আছো কেক সংখ্যা 182 আৰু প্ৰথম সংখ্যা ঠিক আছে 1 দুটাও কি হ'ব পূৰণ কি হ'ব 182 182 উৎপাদক হৈছে 14 আৰু 13 14 আৰু 13 কোন কৰিলে কি পোৱা যায় 182 আৰু 14 আৰু 13 যোগ কৰিলে মাজৰটো পাওঁ নে নাপাওঁ সেইটো চাবা 27 পাইছ নে নাই 14 আৰু 13 যোগ কৰিলে 27 পাওঁ গতিকে এটা হ'ব 40x এটা হ'ব 13x মাইনাস হ'ব তেতিয়া 14 আৰু 13 27 হ'ব যদি এইটো প্লাস দিওঁ 14 বা 13 গলে একে থাকিব বুজি পাইছা নে হ'ল এতিয়াখিনি কমন লৈছো কমন লোৱাখিনি কিমান নো একেখিনি বুজাই থাকিম ন x minus 14 আৰু x minus 13 equal 0 পালো এতিয়া আকৌ অলপ বাকী আছে নহয় সেপারেট কৰিব কাৰণে কি বাকী আছে মছি দিছো এখিনি ন সেপারেট কৰিব বাকী আছে নহয় x minus 14 equal 0 x minus 13 equal 0 minus 14 টো কোনফালে গলে কি হ'ব plus 14 তাৰপিছত minus 13 টো কোনফালে গলে গলে কি হ'ব plus 13 এতিয়া সংখ্যা দুটা কি হ'ব এটা হ'ব 13 আনটো হ'ব 14 মানে সেইটো কারেক্ট আনসার আমি যেহেতু 4/2 এক নম্বর কে হিসাব কইলো ন দুই নম্বর তিন নম্বর হল এই সাইড নম্বর উপর আছে সাইড নম্বর তো কোয়েশ্চন তো কি কইছে দুটা কমিক যোগাত্মক সংখ্যা অলিবা যার বর্গ যোগফল 665 এটা দুটা ক্রমিক বুলি কৈছে ক্রমিক সংখ্যা অর্থ হৈছে একৰ পিছত দুই পায় দুই পিছত তিনি থ্ৰী পিছত ফ'ৰ ফ'ৰ পিছত ফাইভ এইবিলাক কোৱা হয় ক্রমিক সংখ্যা ইংলিছত কোৱা হয় ছিৰিয়েল নাম্বাৰ বুলি কয় যে হয় এতিয়া ধৰি লওক প্ৰথম ছিৰিয়েল নাম্বাৰটো এক্স ধৰি লওক তাৰপিছতো প্ৰব্লেম হ'লে তাৰ লগত প্ৰতিবাৰতে এক এক যোগ দি গৈ থাকিব লাগিব হয়নে নহয় ছিৰিয়েল নাম্বাৰ ফাৰ্ষ্ট নাম্বাৰটো যদি 10 হয় তাৰপিছৰ নম্বৰটো কি হ'ব দহৰ পিছত কি পায় দেখা ইলেভেন যদি আমি সংখ্যাখন আমি এক্স বুলি ধৰোঁ প্ৰথম সংখ্যাটো এক্স বুলি ধৰিলে ছেকেণ্ড সংখ্যাটো কি হ'ব এক্স প্লাছ ওৱান তাৰমানে এই সংখ্যাটোৰ লগত এক যোগ দিলেহে আমি দ্বিতীয় সংখ্যাটো পাওঁ মানে নহয় এনেকুৱা এটা লৈছে উদাহৰণ কোনটো আছিল আছিল আৰু এতিয়া কমিক সংখ্যাকেইটা এটা এক্স আনটো এক্স প্লাছ ওৱান ফাৰ্ষ্ট নম্বৰতে এইকেইটা আকৌ কি বুলি চোৱা এই কমিক সংখ্যাকেইটা যে বৰ্গ কৰিব দিছে কমিক সংখ্যা এটা হৈছে এক্স এক্সটোক বৰ্গ কৰিলোঁ আৰু এটা কমিক সংখ্যা আছে এক্স প্লাছ ওৱান তাকো কি কৰিব দিছে বৰ্গ বৰ্গ কৰি দিছে বৰ্গ কৰি পেলাই আকৌ কি কৰিব দিছে যোগফল এই সংখ্যাকেইটা যে বৰ্গ কৰিব দিছে আৰু যোগ এই যোগচি দিছোঁ মানুহ যোগ কৰিব দিছে ন যোগফল কিমান 665 এক্স টু স্কোয়াৰ হৈ আছে এক্স স্কোৱাৰ তাৰপিছত এক্স প্লাছ ওৱান হোল স্কোৱাৰ এইটো আমি কি সূত্ৰত ভাঙি দিলোঁ এ প্লাছ বি হোল স্কোৱাৰ তাৰ সমান কিমান এ স্কোৱাৰ প্লাছ এ বি প্লাছ বি স্কোৱাৰ মানে এ প্লাছ বি এক্স প্লাছ ওৱান স্কোৱাৰ স্কোৱাৰ মিলি আছে এ প্লাছ বি হোল স্কোৱাৰ এইবোৰ ন
x plus 1 whole square সমান কি হব কোনটো হল এই মানে a square plus 2ab plus b square এটা তোমার x square double x square 2x square হল তাহলে 2x 2 2x এর লগত মাল্টিপ্লাই কৰিছ লগত 1 মাল্টিপ্লাই কৰিলে কি হব যাব অনলি 2x তাহলে 1 স্কয়ার তো আছে 1 1 যা 1 কিছু মানে তো একদম কি কৈছ যে নহয় কই তাহলে 8365 টু বাহুলে লৈ আহিলো মাইনাস হল ন এতিয়া সোয়া 365 ওভার 1 টু মাইনাস কি হবে কি পাব 364 কানা নহয় ইয়াত টু আছে না নাবার নিশ্চয় আছে গরেকে 2 এটা আমি কি কৰিব পাৰো কমন উঠাইব পাৰো 2 2 কমন উঠি গ'ল ইয়াৰ পৰা 2 নোহোৱা হৈ গ'ল ইয়াত তেতিয়া হলে কি থাকিলে x স্কোৱাৰ ইয়াত থাকিলে x ইয়াত কি থাকিলে 2 into 182 মানে এটোৰ এটো বন্ধু লৈ কি পোৱা যায় 2 2 উঠি গ'ল ইয়াত থাকিলে অনলি 182 x স্কোৱাৰ প্লাস x মাইনাস 182 ইকুৱেল 0 এইটো আমি কি পদ্ধতি কৰিম এতিয়া আমি উৎপাদক বিশ্লেষণ পদ্ধতি উৎপাদক বিশ্লেষণ পদ্ধতিৰ ক্ষেত্ৰত কিন্তু 182 প্ৰথম সংখ্যা একো নাই মানে কি আছে 1 চাব লাগিব এইটো আৰু এইটো পূৰণ কৰি কিমান পালো 182 182 উৎপাদক কিমান 14 আৰু 13 মানে এই দুটা সংখ্যা পূৰণ কৰিলে 182 পোৱা যায় আৰু লগতে এই মাজৰ সংখ্যাটো পাব লাগিব চৈধ্য বা তেরো হলে অনলি ওয়ান থাকব মাজা এক্স পাম মানে সেটা কারণে কি করা হয়েছে এটা 14x এটা হল মাইনাস 13x এটা চৈধ্য বা তেরো গেলে কি থাকিব অনলি ওয়ান হয় তাৰপিছত বাকিখিনি কি করা হয়েছে মানে এজু এজু লওয়া হয়েছে ন কমন লওয়া হয়েছে এক্স বা এক্স ইয়াত এক্স স্কোয়ার ইয়াত এক্স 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 কমন ল'লো হল বেগেটে হলে কি থাকিলে এক্স প্লাস 14 মাইনাস মাইনাস 13x ইয়াতো 13 আছে ইয়াতো 13 আছে 13 কমন ল'লো এইটো এক্স ইয়াত দিলো তাৰপিছত মাইনাচ মাইনাচ প্লাছ হ'ল ইয়াৰ পৰা 13 গুচি আহিল আৰু কি আছিল 14 ন 14 ইয়াত বহুত আহিল এক্স প্লাছ 14 এক্স প্লাছ 14 দুটা মিলি এটা হৈ দিলো নেক্স আছে এক্স মাইনাচ 13 এক্স মাইনাচ এইটো মাইনাচ চৈধ্য নহয় অকল প্লাছ চৈধ্য হয় কোনটো এক্স ইকুৱেল মাইনাচ চৈধ্য নহয় স্টপ যে এক্স প্লাস 14 এক্স প্লাস 14 ইকুয়াল 0 কৈ ল'লো এক্স মাইনাস 13 ইকুয়াল 0 কৈ ন প্লাস 14 টো কোফা লগে লাগি হ'ব মাইনাস 14 হ'ল তাৰপিছত এই মাইনাস 13 টো কোফা লগে লাগি হ'ব প্লাস 13 এতিয়া তোমাৰ এইকেইটা লেচনত কি হ'ব এক্স সমান মাইনাস হ'ব নোৱাৰে সেইকাৰণে মাইনাস 14 টো নলওঁ কোনটো হ'ব এই প্লাস 13 টো এক্সটো আমি প্ৰথম কি বুলি ধৰিছিলোঁ হল কমি সংখ্যা দুটা এটা এক্স মানে এটা সংখ্যা কি পালো এই মাত্র কি পাইছো 13 আনটো কিমান হব 14 কেনেকৈ হব এই এক্স আৰু 13 বহাই দিলো তাৰপিছত ওৱানটো যোগ কৰি দিলো 13 আৰু 14 হব প্ৰথম সংখ্যাটো 13 ছেকেণ্ড সংখ্যাটো কি হব 14 বুজি পাইছা নে নাই 14 যেতিয়া বুজি পোৱা নাই হয় ঠিক আছে ষ্টপ এতিয়া পাঁচ নম্বৰটো চাই দিয়া পাঁচ নম্বৰ কি কৈছে এটা সমকোণ ত্ৰিভুজৰ উচ্চতা এতিয়া আমাৰ এতিয়া উচ্চতা দিয়া হৈ আছে ন ইয়াৰ ভূমিতকৈ 7 চেণ্টিমিটাৰ কম উচ্চতাটো দিয়া হৈ আছে ভূমিতকৈ কিমান কম 7 চেণ্টিমিটাৰ ভূমিটো মানে দিয়া নাই ভূমিটো এক্স বুলি ধৰিলে তাতকৈ কিমান কম 7 7 মানে 7 মানে ভূমি যদি এক্স হয় উচ্চতা কি হ'ব এক্স মাইনাচ 7 আৰে ভূমিতকৈ 7 কম বুলি কৈছে আৰু উচ্চতাটো হয় যদি অধিভুজটো 13 চেণ্টিমিটাৰ হয় অইন বাহু দুটা উলিওৱা এতিয়া আমি সেইটো কাৰণে ধৰা হ'ল সমকোণী ত্ৰিভুজৰ ভূমি ইকুৱেল এক্স ভূমিটো এক্স বুলি কৈছোঁ উচ্চতা হ'ব এই যে ভূমিতকৈ 7 কম বুলি কৈছোঁ ভূমি হৈছে এক্স তাতকৈ কিমান কম 7 যদি প্লাছ 7 কৈ দিয়া ভূমিতকৈ কিমান বেছি হ'ব 7 বেছি কম বুলি ক'লে বেছি বুলি ক'লে আৰু অতিভুজ কিমান দিয়া হৈছে 13 কোৱেশ্যন দুটা দিয়া হৈ আছে হ'ল এতিয়া আমাৰ পাইথাগোৰাছৰ সূত্ৰ অনুসৰি পাওঁ এইটো হ'ল পাইথাগোৰাছৰ সূত্ৰ অতিভুজ স্কোৱাৰ ইকুৱেল ভূমি স্কোৱাৰ প্লাছ
13 বহুৱাই দিলো স্কোয়ার থাকে না স্কোয়ার 70 কইতো ন ভূমি মান কি মান x স্কোয়ার থাকে না 70 মতে স্কোয়ার হবে 29 এ ডিসিশন না ইয়া উসতি মা আর কি কি ভাই আছে বহুত উসতা মানে 29 উসতা মানে কি 29 x 7 এটা হল x 7 বহুৱাই দিলো তার সাথে কি কইলো x স্কোয়ার এটা x স্কোয়ার তার সাথে x 7 এটো a minus b whole square তার সমান বহুৱাই দিছো a minus b whole square সমান কিমান a square minus 2 a b এটো a এটো b plus এটো হল b square তার সাথে কি কইলছো x square টো x square x square বলি কেটা হৈ গল 2x square minus minus 2 7 গুণ কিমান হল 14x 7 স্কয়ার মানে 7 7 যা 49 হলনে এতিয়া আমি দেখিছো 169 টো প্লাস হৈছে ওফালে যদি লৈ যাম কি হ'ব মাইনাস কি হ'ব এটো ওফালে লৈ গলে মাইনাস 169 হ'ব এখানে দেখো না মানে কি 0 169 আর 49 বিয়োগ করলে কি মান পাম 120 পাবো ন এতিয়া আমি দেখিছো এটো 2 আছে 14 আর 2 আছে না দুই সাত গুণ চৈধ্য হয়নে এশ পিছত দুই আছে না নাই দুই ছগুণ বাৰ হৈ আছে মিলি আছে না নাই এইটো বাৰ বুলি ধৰাচোন দুই ছগুণ বাৰ দুই টু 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 কমন কথা উৰি গ'ল ন ফুক মাৰি দিলো তাৰপিছত ইয়াত থাকিলে এক্স স্কোৱাৰ মাইনাচ মাইনাচ ইয়াত চেভেন থাকিলে ইয়াত কি থাকিলে ষাঠি দুই ষাঠি গুণ এশ বিছ নহয় জানো ঠিক আছে নেক্সট কি কৰিম এতিয়া এইটো আমি কি কৰিম উৎপাদক বিশ্লেষণ পদ্ধতি শেষ সংখ্যা আছে ষাঠি প্ৰথম সংখ্যা একো নাই মানে কি আছে ষাঠি আৰু এক পদ কৰিলে কিমান পাম ষাঠি এতিয়া ষাঠি কৰিলে কিমান হ'ল পাঁচ বাওঁ ষাঠি দহ আগুণ ষাঠি এনেকৈ ঠিক আছে ন কিন্তু আমি কি কৰিব লাগিব এই মাজৰটো পাব লাগিব ন যোগ বিয়োগ কৰি মাজৰটো পাব লাগিব দহ বা ছয় গ'লে সাত থাকিব নেকি কোনটো ল'ম পাঁচ আৰু ফাইভ আৰু টুৱেল্ভ মানে বাৰৰ পৰা পাঁচ গ'লে কি থাকিব ছেভেন এক্স গতিকে এটা আমি বাৰ এক্স লৈছোঁ এটা ফাইভ এক্স লৈছোঁ বহুতে ইয়াত প্লাছ মাইনাছ এই চিনটো কি দিম তাকেই মানে খেলি মেলি কৰে কিনো কৰিবা প্ৰথম যিহেতু মাইনাছ আছে ন মাইনাছ দি ল'বা তাৰপিছত আৰু এটা প্লাছ দিম নে মাইনাছ দিম চোৱা আৰু প্লাছ মানে এই এইটো পাবলৈ হ'লে আমি মিলাই চাম যে বাৰৰ পৰা পাঁচ বিছ কৰিলেহে আমি কি পাম ছেভেন যদি আমি এইটো মাইনাছ দিওঁ কি হ'ব বাৰৰে পাঁচে কি হ'ব 17 হৈ যাব ভুল হ'ব গতিকে এইটো প্লাছ মই আগতে বুজাইছোঁ ন ঠিক আছে বাকীখিনি কি কমন লৈছোঁ দেই কমন কমন লোৱাখিনিক বুজাই দিম নেকি হা কমন লোৱাখিনিক বুজাই দিম নেকি নিশা গ'ল অঁ এতিয়া এক্স মাইনাছ টুৱেল্ভ এক্স মাইনাছ টুৱেল্ভ দুটা মিলি এটা পাতি দিলোঁ তাৰপিছত আৰু নেক্সট কি আছে এক্স প্লাছ ফাইভ এক্স প্লাছ ফাইভ ইকুৱেল জিৰ' এক্স মাইনাছ টুৱেল্ভ ইকুৱেল জিৰ' এক্স প্লাছ ফাইভ ইকুৱেল জিৰ' এক্স ইকুৱেল টুৱেল্ভ এতিয়া চাওকচোন এটা আমি এক্স ওৱান টুৱেল্ভ পালোঁ এক্স ওৱান মাইনাছ ফাইভ এতিয়া কোনটো হ'ব পাৰে অঁ এই মাইনাছ ফাইভটো কিয় নহয় মাইনাছ থাকে অঁ মাইনাছ থকা সংখ্যাবিলাক নহ'ব গতিকে এক্স মান কি কি হ'ব এইটো নহয় ন মাইনাছ থাকিলে নহয় গতিকে চ' এক্স ইকুৱেল টুৱেল্ভ আৰু এক্স কি বুলি ধৰিছিলোঁ চাই দিয়কচোন লিখিব আৰু আপুনি কাৰণ যিহেতু আমাৰ কামটো চলি আছে ন হয় এক্স ইকুৱেল টুৱেল্ভ এক্সটো আমি কি বুলি ধৰিছিলোঁ ভূমি ভূমি মান কিমান পালোঁ টুৱেল্ভ আৰু হ'লনে তাৰপিছত উচ্চতা হ'ব এই এক্সৰ সময়ত আমি টুৱেল্ভ বহাই দিম টুৱেল্ভৰ পৰা ছেভেন বিয়োগ কৰিলে কিমান পাম টুৱেল্ভ মাইনাছ ছেভেন বিয়োগ কৰিলে কি থাকিব ফাইভ মাইনাছ মানে সেইটো হ'ব উচ্চতা হ'ল তুমি পালোঁ টুৱেল্ভ উচ্চতা পালোঁ কিমান ফাইভ হ'ল বাৰ পাঁচ সাত গ'ল পাঁচ এইটো হৈছে কাৰেণ্ট আনচাৰ